তোমালোকৰ নামটো কবা আৰু কিমান দিন সন্তান নোহোৱাকে আছিলে আৰু কেনেকে হল তোমালোকৰ মুখে কবা দেই কোনে কব ঈশ্বৰৰ প্ৰশংসা হওক মোৰ নাম কল্পনা চেতিয়া আৰু মোৰ হাজবেণ্ডৰ নাম কিৰণজিৎ চেতিয়া আমাৰ ঘৰ শিৱসাগৰ মোৰ ন বছৰৰ পিছত সন্তান হৈছে ইয়াত মই অকস্মাতে পোৱা নিচিনা হৈছে মই সবতছে প্ৰথমতে মোৰ সৃষ্টিকৰ্তা ঈশ্বৰক কোটি কোটি বাৰ প্ৰণাম দিছোঁ আৰু তাৰ লগতে আমাৰ গুৰুজনকো মই কোটি কোটি বাৰ ধন্যবাদ কেনেকৈনো ধন্যবাদ দি মই ভাবিও নাপাওঁ কিন্তু তেওঁ সেইটোৱে মই মানে পোহৰ পালোঁ পোহৰ মানে মোক সন্তান দিলে সেই পোহৰ মানে আন্ধাৰ আছিলোঁ আপোনাৰ বছৰে এতিয়া পোহৰ পালোঁ মই বহুত কষ্ট কৰিলোঁ বহুত ডক্টৰক দেখালোঁ বহুত ডক্টৰক দেখায়ো লাষ্ট ছেপ্টেম্বৰ 2019 মোক লাষ্ট ছেপ্টেম্বৰ 60 ক'লে কি আপোনাৰ টেষ্ট টিউবৰ কাৰণে আপুনি আগবাঢ়িব লাগিব আৰু টেষ্ট টিউবটো চান্সেছ বহুতেই কমেই আছে সেনেকৈ বুলি ক'লে তাৰপিছত মই ছেপ্টেম্বৰত মোৰ বহুত দেউতা খুব গাৰে আছিলে সেইকাৰণে মই দেউতাৰ লগত ব্যস্ত হৈ থাকিলোঁ আৰু লাষ্ট ডিচেম্বৰত আহিম আহিম বুলি ভাবি আছিলোঁ ইউটিউবত চাওঁ প্ৰাৰ্থনা কৰোঁ যদিও মানে ইয়ালৈ আহিলেহে যেন শান্তি পাম সেনেকুৱা লাগে তেতিয়া বুলি আহিব পৰা নাছিলোঁ লাষ্ট 2019 ফেব্ৰুৱাৰী 23 মই প্ৰথম ইয়ালৈ আহিলোঁ আহি মেলি মই ইয়াত প্ৰাৰ্থনা কৰিলোঁ মোৰ নিজৰ পাপ স্বীকাৰ যে কৰিব লাগে আমি প্ৰাৰ্থনাটো আগতে বহুত কৰিছিলোঁ কৰিছোঁ যদিও আমি কোনোদিনাই অপৰাধৰ বিনাশনো গাইছিলোঁ কিন্তু আমি পাপ স্বীকাৰ যে কেনেকৈ কৰিব লাগে সেইটো সদ্যহতে আমি বুজি পোৱা নাছিলোঁ কিন্তু ইয়াত আহি মই বুজি পালোঁ কি আমি পাপ স্বীকাৰ কৰিব লাগিব কান্দি কান্দি ঈশ্বৰক যেনেকৈ আমাৰ আমি ল'ৰা ছোৱালীক এই কান্দিলে যে পিতৃয়ে দিয়ে সেইটো মোৰ লগত প্ৰমাণিত হ'ল আৰু তেওঁ মানে মই ইয়াত যেতিয়া খুজিলোঁ মোৰ কি পাপ হৈছে জানি অজানি বহুতখিনি পাপ হ'ব পাৰে সেই পাপখিনি ক্ষমা কৰি দিয়ক যেন বুলি মই প্ৰাৰ্থনা কৰিলোঁ আৰু সেই প্ৰাৰ্থনাৰ পিছতেই মই ফলাফল পূৰ্ণ হ'ল আৰু দুদিনৰ পিছতেই গুৰুজনা সেইফালে ধেমাজিফালে গৈছিলে মই বগীবিল দলঙৰ ওচৰতে মই ভাড়াঘৰত আছিলোঁ তেতিয়া মোৰ মানুহজনে গেলেকী বাইদেউ বুলি কয় তেওঁ গেলেকী বাইদেউ বুলি বিখ্যাত ইয়াত তো সেই বাইদেউগৰাকীয়ে ক'লে মোৰ গাড়ী তুমি যাবা যদি আহা তুমি এটা ছিট আছে তো মই তেওঁৰ লগতেই সেই এটা ছিটতে মানে গ'লোঁগৈ ধেমাজিত গ'লোঁ গোটেই দিনটো তাৰপিছত গধূলি মই বৰ্তাক ক'লোঁ বৰ্তা আপুনি আমাৰ ঘৰত এক কোঠালি ঘৰ তেনেই অকণমানি মই যেনে তেনে আছিলোঁ তাৰপৰা তাত বোলে সোমাব মই চাহ একাপেই কৰিম আৰু তো বৰ্তাই ক'লে কি ভাল পালে এয়াই প্ৰমাণ ভাল পোৱা প্ৰমাণ এয়া আশীৰ্বাদ তো দিয়া মোৰ কাৰণে বহুত যথেষ্ট আৰু যেন যদি কিবা আৰু বেয়া কিবা আছিলেও সেয়াখিনিও যেন খণ্ডন হৈছে মই হৃদয় মনে বিশ্বাস কৰিছোঁ আৰু মোক সন্তান দিন যেন সুস্থ থাকক আৰু যেন বহুত আগবাঢ়ি যাব পাৰক মই সেইটোৱে বিচাৰোঁ ঈশ্বৰৰ পৰা মই সেইখিনিয়ে বিচাৰিছোঁ আৰু মই গুৰুজনৰ পৰাই মই সেইখিনিয়ে বিচাৰিছোঁ কি তেওঁ মোক যেন আমাৰ পৰিয়ালটো পোহৰ দিয়ক যেন সেইটো বিচাৰিছোঁ ভালে লাগে যেতিয়া প্ৰভু যীশু অহা নাছিলে সেই সময়ত ঈশ্বৰৰ নামটো জীৱ আছিলে সেয়েহে ঈশ্বৰে এদিন আদিপুষ্ট 18 যেনেকৈ লিখা আছে তাৰপিছত নিহয় মমিৰ এলোন গছবোৰৰ ওচৰত আব্ৰাহামক দৰ্শন দিলে তেওঁ দিনৰ ৰ'দৰ তাপৰ সময়ত নিজ তম্বু ঘৰৰ দুৱাৰত মুখত বহি আছিল এনেতে তেওঁ মূৰ দাঙি চাই তেওঁৰ সন্মুখত তিনিজন পুৰুষ দেখিলে থিয় হৈ থকা দেখিলে দেখা মাত্ৰকে তেওঁলোকে সৈতে সাক্ষাৎ কৰিবলৈ তেওঁ তম্বু ঘৰৰ দুৱাৰ মুখৰ পৰা ওলাই গৈ মাটিত পৰি বনিপাত কৰি ক'লে হে মোৰ প্ৰভু বিনয় কৰোঁ যদি মই আপোনাৰ দৃষ্টিত অনুগ্ৰহ প্ৰাপ্ত হৈছোঁ তেন্তে আপোনাৰ এই দাসৰ ওচৰৰ পৰা আগ নামাৰিব বিনয় কৰক অলপ পানী আনি দিওঁ আপোনালোকে ভৰি ধুই গছজোপাৰ তলতে বিশ্ৰাম কৰোঁ আৰু মই অলপমান আহাৰো আনি দিওঁ তাৰে আপোনালোকৰ প্ৰাণ জোৰাওক পাছে যাবগৈ এনেকৈ সেই আব্ৰাহামে যেতিয়া সেই ঈশ্বৰক খাবলৈ দিলে খাবলৈ দিয়াৰ পিছতে তেতিয়া সেই ঈশ্বৰে কি ক'লে তেতিয়া তেওঁ দধি দুগ্ধ আৰু ৰন্ধা মম নি তেওঁলোকৰ আগত দিলে আৰু তেওঁলোকে ভোজন কৰোঁতে নিজে তেওঁলোকৰ ওচৰৰ গছজোপাৰ তলতে থিয় হৈ থাকিল পাছে তেওঁলোকে তেওঁক সুধিলে তোমাৰ ভাইটো চাৰা ক'ত তেওঁ ক'লে চাওক তম্বু ঘৰতে আছে তেতিয়া তেওঁলোকৰ এজনে ক'লে অহা বছৰ এই সময়ত মই অৱশ্যে তোমাৰ ওচৰলৈ আকৌ আহিম
তাতে দেখা সেই কালত তোমাৰ ভাইজা চাৰাৰ এটি পুত্ৰ হ'ল। সেই কথা তেওঁৰ পাছফালে থকা তম্বু ঘৰৰ দুৱাৰ মুখত থাকি চাৰাই শুনিলে। সেই সময়ত আব্ৰাহাম আৰু চাৰা বুঢ়া আৰু অতিশয় বৃদ্ধ আছিল আৰু চাৰাৰ স্ত্ৰী আচাৰো লুপ্ত হৈছিল। এই হেতুকে চাৰাই আপোনাৰ মনতে হাঁহি ক'লে, মোৰ এই দীনাৱস্থাত মোৰ এনে আনন্দ হ'বনে, আৰু মোৰ প্ৰভু বৃদ্ধ। তেতিয়া যিহুৱাই ঈশ্বৰে আব্ৰাহামক ক'লে, মই বুঢ়ীয়ে সঁচাকৈ পুত্ৰ প্ৰসৱ কৰিমনে, এইবুলি কৈ চাৰাই কিয় হাঁহিলে। ঈশ্বৰৰ জানো কোনো কথা দুঃসাধ্য আছে, অহা বছৰ এই সময়তে মই তোমাৰ ওচৰলৈ আকৌ আহিম আৰু চাৰাই এটি পুত্ৰ হ'ব। তাতে চাৰাই আকৌ কৰি ক'লে, মই অহা নাই, কিয়নো তেওঁ ভয় কৰিছিল। কিন্তু জিহুৱাই ক'লে, নহয় তুমি হাঁহিলা। তো এনেকৈ প্ৰিয়সকল, তাৰপিছতে এবছৰৰ পিছত একৈছ অধ্যায় লিখা আছিল, পাছে জিহুৱাই নিজ বাক্যৰ দৰে চাৰালৈ অনুগ্ৰহ প্ৰকাশ কৰিলে আৰু জিহুৱাই যি কৈছিল তাক তেওঁ চাবলৈ সিদ্ধ কৰিলে, চাৰালৈ সিদ্ধ কৰিলে। চাৰাই গৰ্ভৱতী হৈ ঈশ্বৰে আব্ৰাহামক পোৱা সেই নিৰ্ভীক সময়ত তেওঁৰ বৃদ্ধ কালত তেওঁলৈ এটি পুত্ৰ প্ৰসৱ কৰিলে। তেওঁ আব্ৰাহামক চাৰাই তেওঁৰ প্ৰসৱ কৰা চাৰাৰ পৰা জন্ম সেই নিজ পুত্ৰৰ নাম ইছহাক ৰাখিলে। পাছে আব্ৰাহামে নিজ পুত্ৰক ইছহাকৰ জন্মৰ আঠ দিনৰ দিনা ঈশ্বৰৰ আজ্ঞা অনুসাৰে তাৰ চিহ্নত কৰিলে। আব্ৰাহামৰ পুত্ৰ ইছহাকৰ জন্মৰ সময়ত তেওঁৰ এশ বছৰ বয়স আছিল। পাছে চাৰাই ক'লে, ঈশ্বৰে মোক হঁহুৱালে আৰু শুনাবিলাকৰ প্ৰতিজনেও মোৰ বিষয়ে হাঁহিব। তেওঁ আৰু ক'লে, চাৰাই সন্তানবোৰ ইয়াত দিব এনে কথা আব্ৰাহামক কোনে ক'ব পাৰিলেহেঁতেন, কিয়নো মই এতিয়া তেওঁৰ বুঢ়া কালত তেওঁলৈ এটি পুত্ৰ প্ৰসৱ কৰিলোঁ। সেয়ে বিয়সকল, আজি তাই যেনেকৈ আমাক মাত্ৰ অকণমান চাহ খুৱাইছিলে, সেই চাহখিনি খোৱাতে মোৰ মনত এনেকুৱা এটা শান্তি পালোঁ। সেই সিমানখিনিয়ে মই শান্তি পাই কিনে তাইক আশীৰ্বাদ কৰিলোঁ আৰু লগে লগে আজি এবছৰ পিছত তাই এতিয়া প্ৰমাণ দিলে। হাল্লেলুয়া।